নিস্তব্ধতাৰ হেউটা ফালি নৈখন বৈ আছিল। চিপচিপীয়া বৰষুণ জাকে আৰু মধুৰ কৰি তুলিছিল জীয়া ছবিখন। খন্তেকৰ বাবে হ'লেও আলাদিতা নোহোৱাকৈ থাকিব নোৱাৰে কোনো প্ৰেম সাগৰত উটি ফুৰা অফুৰন্ত চৰায়ে। নিমিষতে জীপাল হৈ পৰিব হৃদয়ৰ নিঙাৰিত সুৰ। ইছই দিয়া নাওখন এৰি দিছিল লাহে লাহে গভীৰ নৈখনৰ বিশাল বক্ষত। ক্ষতবিক্ষত হৈ পৰিছিল বঠাৰ পৰশত নৈৰ লহৰ। হৃদয় বিদীৰ্ণ কৰি ই কেৱল আগবাঢ়িছিল। চেঁচা বতাহজাকে কহুৱা বোলা মনটোক কঁপাই গৈছিল। আৰু তেতিয়াই উৎসৱ খাই উঠি চকু মেলি বহি পৰিছিল সি। ঘূৰি আহিছিল সপোনৰ পৰা নিথকৰ মায়াময় পৃথিৱীখনলৈ।